mong tôi bị sốt con mà tông đông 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 khi mong tôi bị sốt con mà tông đông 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 họ không ở এজন জ্যেষ্ঠ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বি জে ডিত গৈ এটা ইলেকশ্যন সভাত তেখেতে মন্তব্য এটা দিছে কাৰ্বি আংলং ছিক্স চিডুল এৰিয়াৰ যিমানখিনি থকা লেনৰ বিষয়ে তেখেতে মন্তব্য দিছিল। তেখেতে কৈছে যে ছিক্স চিডুল এৰিয়াত যিমানখিনি মাটি আছে এই মাটি কিনা বেচা এই মাটি কিনা বেচা ৰাইটছ টু ইয়াত নন ট্ৰাইবেলবিলাকক দিয়া হ'ব বুলি তেখেতে মুকলিভাৱে তেখেতে এনাউন্স কৰি দিছে। সেইটো লৈ কাৰ্বি ছাত্ৰ সন্থাৰ এটা ষ্ট্ৰং ৰিচেণ্টমেণ্ট আছে, এটা খুব আছে। গতিকে আমি আজি এই কাৰ্বি আংলং অট'নমাছ কাউন্সিল চি এমৰ কনষ্টিটুৱেঞ্চিৰ ডংকামুকাম টাউনত আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতিমূৰ্তি আমি দাহ কৰিছোঁ। আৰু আজি আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ আপোনালোকৰ মাধ্যমেৰে, আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ ছিক্স চিডিউল এৰিয়াৰ যিটো মাটি, এই মাটি বা এই লেণ্ড ৰাইটছটো আমি নিজে লোৱা নাছিলোঁ, সেইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই দিয়া লেণ্ড। গতিকে ইয়াৰ গোটেইখিনি মাটিৰ মালিকটো হ'ল ট্ৰাইবেলবিলাকৰ মাটি। এতিয়া হিমন্ত বিশ্ব শৰ্মা বুলি মানুহজনে যিটো ইলেকশ্যন ৰেলীত যিটো কৈছে যে ছিক্স চিডিউল এৰিয়াৰ মাটিকেইটা নন ট্ৰাইবেলক দিয়া হ'ব বুলি কোৱাটো এইটো অতি দুৰ্ভাগ্যজনক। আৰু আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ তেখেতে কেতিয়াৰ পৰা হৈছে যে কাৰ্বি আংলঙৰ মাটিৰ মালিক কেতিয়াৰ পৰা হৈছে, মাটি যে দিব অন্য কাৰ্বি বা ট্ৰাইবেলছ বাদ দি বেলেগবিলাকে ইয়াতে মাটি কিনা বেচা কৰিব পাৰিব, কেতিয়াৰ পৰা তেখেতে মালিক হৈছে। গতিকে আমি আজি ইয়াৰ পৰাই আমি সকিয়নি দিব বিচাৰিছোঁ তেখেতে অহা দিনবোৰত এনেকুৱা বিভ্ৰান্তিমূলক ষ্টেটমেণ্ট বা স্পীচ নিদিবৰ কাৰণে আমি ইয়াৰ পৰা সকিয়নি দিছোঁ। আৰু যদিহে তেখেত এই মন্তব্য যদি উঠাই নিদিয়ে, আমি কিন্তু অসম চৰকাৰক আমি শান্তিত থাকিব নিদিম, আমি আকৌ আন্দোলন কৰিবলৈ আমাৰ বাধ্য হ'ব।